Hello friends, welcome back to my channel SOLOMAN Vlogs. আজি ৰাতিপুৱা খোৱাৰ পৰা উঠি যিটো সূৰ্য দেৱতাৰ ৰূপ দেখুৱালে সো মানে ঘৰত থাকিব মনে নগ'ল তো এটা নতুন জায়গা বোলো এক্সপ্ল'ৰো কৰোঁ সেই বুলি আজি ওলাই আহিছোঁ জায়গাটো এতিয়াও গৈ পোৱা নাই তো আপোনালোকক মই লৈ যাব ওলাই আছোঁ গড়চুকৰ গাৰুঘুলি গাঁও তো প্ৰথমে এইয়া এগিলাচ কুঁহিয়াৰৰ ৰস খাই লৈছোঁ অলপমান গাটো শীতল কৰি লওঁ আৰু আগলৈ গৈ থাকিম লাহে লাহে তো বলক আপোনালোকক লৈ যাওঁ ফাইনেলি আহি পাই গ'লোহি আজি আমাৰ ডেষ্টিনেশ্যন গাৰুঘুলি য'ত এটা ধুনীয়া নিজৰা আছে এটাৰ বিষয়ে লগৰ বন্ধু এজনে শ্বেয়াৰ কৰিলে যে বিৰাটেই ধুনীয়া জাগা বুলি চ' যিহেতু আহিও পোৱা নাছিলোঁ গতিকে এক্সপ্ল'ৰ কৰি ভালেই পাওঁ কিবা এটা নতুন ঠাইত গৈ পেলাইতো খুব ভালেই লাগে যিটো জেগাত আগে পিছে যোৱা নাযায় আৰু যদি সঁচাই জেগাটো ধুনীয়া হয় তেতিয়াহ'লেতো আৰু কথাই নাই সঁচাই এক বিৰাট ধুনীয়া জেগা আপোনালোকেতো দেখিব পাৰিবই মই লাহে লাহে আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম চ' আপোনালোকে দেখিছে পাহাৰে একেবাৰে আৱৰি আছে য'ত মানে গৰম লাগিছে যদিও চাগে লাহে লাহে হয়তো এই গৰমটো নোহোৱা হৈ যাব বতাহ চতাহ বৰ ধুনীয়াকৈ বৈ আছে ইয়াতে বাইক গাড়ী প্ৰায় সকলোবোৰ ইয়ালৈকে আহেই তথাপিও আপুনি অকণমান তলতে থৈ পেলাই এইখিনি হালকা আছে এটা আপ আছে তো এইখিনি গাড়ী উঠিব যদিও আপোনালোকে তলতে থৈ অহাটোৱে বেটাৰ হ'ব এইখিনিতে আপোনালোকে সেই দেখা পায়ে থাকিব ওপৰৰ পৰা আপোনালোকে তো ইয়াতে আপোনালোকে গাড়ীখিনি থৈ দিব লাহে লাহে খোজকাঢ়ি আহক প্ৰকাণ্ড 150 পৰা 200 বছৰ পুৰণা এই গছডাল বৰ বেছি দ নহয় বাট আপোনালোকে আহিব পাৰিব আৰু কি লাগে আহি যাওক আপোনালোকে মোৰ পাৰ্চনেল এটা অপিনিয়ন ক'বলৈ মই বিচাৰিছোঁ চাওক আমিবোৰ মেঘালয় যাওঁ প্ৰকৃতিৰ মাজলৈ অসমখনো প্ৰকৃতিৰে ঠাই গতিকে আমি মেঘালয় যাওঁ বা তেনেধৰণৰ আৰু অৰুণাচল বা যিবোৰ আমাৰ নেইবাৰ ষ্টেটছ আছে আমি তালৈ যাওঁ গৈ পেলাই আমি আমাৰ যোনটো নৈতিকতা আমি সেইটো হ'লে দেখাওঁ এই ধৰক আমি চিপছ খালোঁ চিপছটো গৈ ডাষ্টবিনত পেলাব লাগে এই আমি কিবা এটা বস্তু খালোঁ বা বুজিব পাৰিছে আপোনালোকে যিকোনো বস্তু আমি খাওঁ তাতে আমাৰ নেচাৰটো হ'লে আমি একেবাৰে চাফ চিকুণ দেখাওঁ যে আমি একদম চাফা মানুহ আৰু কিন্তু যেতিয়া আমি আমাৰ নিজৰ ঠাই এইবোৰ আপোনালোকে চাওক না এইবোৰ ইমান ধুনীয়া ঠাই যিবোৰ আজিও হয়তো বহুত মানুহে নাজানে বা এক্সপ্ল'ৰ হোৱা নাই ইয়াত চৰকাৰৰো বহুত কৰণীয় আছে এটা ধুনীয়া পিকনিক স্পটলৈ ৰূপান্তৰ কৰিব পাৰে বৰ্তমান চাগে খুব কম সংখ্যক মানুহে জানে এই ঠাইখিনিৰ বিষয়ে যোনটো আপোনাৰ গড়চুকৰ গাৰুঘুলি বুলি কয় এটা ধুনীয়া পিকনিক স্পটৰ এটা মানে সম্ভাৱনা ইয়াত নথকা নহয় চৰকাৰৰ এই ক্ষেত্ৰত বহুত কৰণীয় আছে এইবোৰ সংৰক্ষণো কৰিব পাৰে চাওক পিকনিক খাব আহক খানা খাব আহক ফূৰ্তি কৰক এনজয় কৰক প্ৰকৃতিৰ লগত থাকক সেইটোত কোনো বাধা নাই কিন্তু কথাটো হ'ল নিজৰ ঠাইখিনি আমি যদি নিজেই চাফা কৰি নাৰাখোঁ
কোনে কৰি দিব? ইয়াতে 20 টকা এটা লৈছে কমিটিয়ে, হয় ঠিক আছে, তেওঁলোকে যিখিনি পাৰে ইয়াতে জংঘল চংঘল সেইবিলাক চাফা চিকুণ কৰি পেলাই থৈছে। কিন্তু আপুনি চাওক না, এজন নতুন মানুহ যিহেতু আমাৰ অসমৰ নহ'লে বেলেগৰ পৰা কোনোবা এজন মানুহে কাইলৈ গম পালে, এই ঠাইখিনিলৈ আহিলে, তেওঁলোকে ভাবক না, এই অসমীয়া মানুহবিলাকৰ মানে কি বুলি ভাবিব তেওঁলোকে, যে কেনেকুৱা লেতেৰা পেতেৰাকৈ ৰাখিছে ইমান এটা ধুনীয়া। আজি যদি হয়তো মেঘালয়ৰ কোনোবা এজন মানুহ এনেকুৱা জেগালৈ আহে, তেওঁলোকেতো নিজেই মানে হয়তো আঁতৰি গুচি যাব। তেওঁলোকে আমাৰ চৰিত্ৰৰ কথা গম পাই যাব যে আমিবোৰ কেনেকুৱা, য'তেই খাইছোঁ ত'তেই পেলাইছোঁ, মানে তেনেকুৱা নিচিনা। এই মনোভাৱটো অকণমান এৰাইবলৈ চেষ্টা কৰক। যিদৰে আমি আন ঠাইলৈ গৈ পেলাই যেনেকুৱা বিচাৰোঁ, আজি আপুনি বা আপোনালোকে হয়তো মেঘালয় যায়, চেৰাপুঞ্জী যায়, কিয় যায়? তাতে চাফ চিকুণ দেখা পায়, প্ৰকৃতিৰ মাজত থাকি ভাল পায়। ৰাস্তাত আপোনালোকে এটা হয়তো পাণৰ পিক বা তামোলৰ পিকো আপোনালোকে দেখা নাপাব, কিন্তু মেঘালয়তে যথেষ্ট পৰিমাণ মানুহে তামোল খায়। তো এই তামোল চামোল খোৱা বা এই পিক পেলোৱা, এইবোৰ স্বভাৱ আৰু এইদৰে লেতেৰা কৰা, বটল চটল কিবা কিবি অ'ত ত'ত, তো আপোনালোকে এবাৰ কাইণ্ডলি অলপমান মানে নিজৰ নৈতিকতাবোৰ বিচাৰ কৰক। কাকো দোষাৰোপ কৰিব বিচৰা নাই, বাট নিজেই যদি আমি নিজকে সংশোধন নকৰোঁ, আনে কৰি দিব নোৱাৰে। এই ভিডিঅ'টোৰ যোগেদি এটা সৰু মেছেজে দিব বিচাৰিছোঁ। অকল এইখিনি ঠাই বুলিয়ে নহয়, আপোনালোকে যিকোনো ঠাইলৈ যাওক, থাকক, উপভোগ কৰক, আনন্দ কৰক, তাত কাৰো বাধা নাই। কিন্তু কিছুমান নিজৰ চৰিত্ৰ সলনি কৰক অলপমান। এই ধৰণৰ মানসিকতা, অ'ত খাই পেলাইছোঁ ত'ত খাই পেলাইছোঁ, তাত বেলেগৰ ক্ষতি নহয়, আপোনাৰ বা মোৰ নিচিনা মানুহৰে ক্ষতি হ'ব। এতিয়া গা চা ধুলোঁ, এতিয়া যাব ওলাইছোঁ। থাকিবতো নোৱাৰি, কিন্তু এবাৰ আকৌ সুবিধা পালে কেতিয়াবা আহিম। পুনৰ এটা নতুন ডেষ্টিনেশ্যন লৈ আকৌ লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ এৰিছোঁ। যিসকলে এতিয়াও চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, ছাবস্ক্ৰাইব কৰক, অকণমান উৎসাহ দিয়ক। আপোনালোকৰ এটা ছাবস্ক্ৰিপশ্যনে মোক যথেষ্টখিনি উৎসাহ দিয়ে পুনৰ এটা নতুন ব্লগ বনাবলৈ। কিমানখিনি পাৰিছোঁ নাজানো, কিন্তু চেষ্টা কৰিম আগলৈ আৰু ভাল কৰিবলৈ, আৰু নতুন নতুন ঠাই এক্সপ্ল'ৰ কৰিবলৈ। তো মোৰ এই সৰু জাৰ্ণিটোত আপোনালোকো সহযোগ কৰক, মোক সহায় কৰক। আপোনালোকৰ এটা ছাবস্ক্ৰিপশ্যন, এটা লাইক, শ্বেয়াৰ, কমেণ্ট মোৰ কাৰণে যথেষ্ট উৎসাহজনক। তো আজিলৈ এৰিছোঁ, ধন্যবাদ।